করো বন্ধ করো বন্ধ করো অসম সরকার হয় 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 অসম সরকার হয় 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 আদমত্রি রাজক লৈ হেতালি খেলা বন্ধ করো বন্ধ করো বন্ধ করো উজনি মাজুলি বাকি রাজক লৈ হেতালি খেলা নচলিব নচলিব বিহত্তর উজনি মাজুলি বাকি রাজৰ স্বার্থত অসম সরকারে যে নির্দেশনা আমি দেখিবলৈ পাইছো লিওয়া যে অসমৰ 36টা ৰাজহ চক্ৰৰ লগতে উজনি মাজুলি ৰাজহ চক্ৰ বিষয়াৰ যিটো কাৰ্যালয়টো পতন হ'ব এই সিদ্ধান্ত আমি বিৰোধিতা কৰিছোঁ আৰু তাৰ সমান্তৰালভাৱে আজি আমি সদৌ মাজুলী জিলা ছাত্ৰ সন্থাৰ জেংৰা আঞ্চলিক ছাত্ৰ সন্থা ভকতিপুৰা আঞ্চলিক ছাত্ৰ সন্থা আৰু গেজেৰা আঞ্চলিক ছাত্ৰ সন্থাই আমি যৌথভাৱে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে এটা কথা স্পষ্টভাৱে কোৱা হৈছে কোনো কাৰণত উজনি মাজুলী যি ৰাজহ চক্ৰ কাৰ্যালয় কৰ্তনৰ সিদ্ধান্ত এই সিদ্ধান্ত মানি লোৱা নহ'ব আৰু উজনি মাজুলীবাসী বৃহত্তৰ ৰাইজৰ স্বাৰ্থত এই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ আৰু এয়া ৰাজহ মন্ত্ৰীগৰাকী হওক বা অসম চৰকাৰখনৰ মুৰব্বী মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ চৰম দুৰ্বলতা প্ৰকাশ পাইছে যে অসমৰ 36খন জিলাৰ অসমৰ 36টাকৈ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয় তেওঁলোকে কৰ্তনৰ যি সিদ্ধান্ত লৈছে তেওঁ এফালে তেওঁলোকে ইতিমধ্যে ইয়াৰ আগতে বিদ্যালয়সমূহ তেওঁলোকে কৰ্তন কৰি গ'ল তাৰপিছত তেওঁলোকে আৰু এতিয়া নতুনকৈ আমি দেখা পাইছোঁ যে মধ্যাহ্ন ভোজনৰ আঁচনি বন্ধ হ'ব তাৰপিছত এতিয়া তেওঁলোকে ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়বিলাক বন্ধ কৰিব খুজিছে এই কথাবিলাকে কি সূচাইছে এই কথাবিলাকে অসম চৰকাৰখন যে চূড়ান্তভাৱে দুৰ্বল এই দুৰ্বলতা সূচাইছে আৰু আমি কোনো কাৰণত যাতে উজনি মাজুলী উন্নয়ন উজনি মাজুলীৰ ৰাজহ চক্ৰ বিষয়া কাৰ্যালয় যাতে কৰ্তন নহয় তাৰ বাবে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে চৰকাৰ দাবী জনাইছোঁ আৰু আহি থাকিবলগীয়া দিনত আমি বৃহত্তৰ উজনি মাজুলী বাকী ৰাইজৰ স্বাৰ্থত উজনি মাজুলী বাকী ৰাইজক একত্ৰিত কৰি আমি ধাৰাবাহিকভাৱে আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ